হেল্ল' গুড মৰ্ণিং। আজি পুৱা চানডে ঘৰৰ পৰা আৰম্ভ কৰিব লৈছোঁ। আজি চানডে ক'ত কি কি হয় ঘৰতে দেখুৱাব চেষ্টা কৰিম আপোনালোকক। চাব এতিয়া ঘৰতে মাৰি লগোৱা ফুল, গুড মৰ্ণিং পিকলু, মৰ্ণিং ৱাক কৰিব গৈছিলো, এতিয়া আহি পাইছিলো। কোৱা কোৱা আইসোনা স্পাইডারম্যান কাটুবা ডুবা স্পাইডারম্যান আমার গেট রক্ষা হয়ে থাকে। ইয়াত এখন বাগান, ঘৰৰ সন্মুখতে এখন বাগান। এতিয়া পাত ছিঙিব গৈছেগৈ আৰু ওলাইছে, অলপ অলপ আগুৱাই যাওঁ। ৰাতিপুৱা হৈ উঠে মোবাইল এইফালে পাত লগাই থৈছে। যিহেতুকে বিহু পাবহিয়ে এতিয়া আৰু মাজত এমাহ বাকী। ৰুমাল আমাৰ তাঁত বোৱা শিপিনীকেইজনী নাই বৰ্তমান এতিয়া।
ঘর যা ঘর গে ভাত সাত খাই ভাত খাই পেলে এটা চাবলে যাম। তো ফোন করলে দাদা এজনে চাবলে যাও বলে, তো ভাত খাই লগে চলো। তো হ্যালো, আজি সানডে স্পেশাল যিমানখিনি আছিল রাতেবা আমি দেখালো, এটা বর্তমান আমি পালোহি চাবুয়া বগরীতলী। বগরীতলী ন বগরীতলী এটা ইয়াত নৈ এখন আছে, সৰু সৰুকে পপুলাৰ বহুত ডাঙৰ নদী, যিখন আপোনালোকক গুইজানৰ পৰা বৈ আহিছে, ব্ৰহ্মপুত্ৰৰ পৰা এটা ফাৰ্মেলি। তো আমি ইয়াত পালোহি, এতিয়া আমি দেখাবলৈ আপোনালোকক চেষ্টা কৰিম কি কি আছে ইয়াত। তো বোলক ইয়াতে আহিলোঁ, এতিয়া ঘোঁৰাটো এতিয়া দেখা পাইছোঁ। ইমান ধুনীয়া এটা পৰিৱেশ চাওক, ইয়াত যিখন দলংখন নিৰ্মাণ কৰি আছে এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই, যিখন দলং ইমান ধুনীয়া এটা পৰিৱেশ। এইকেইটা ঘোঁৰা চলাইছে সেইজনে খেতি দিলে ঘোঁৰাকেইটাক। উঠিছো এতিয়া আমাৰ মাথৰি ওপৰত, সেইখনে হৈছে আমাৰ ব্ৰহ্মপুত্ৰৰ পৰা এখন ফাটমেলা নদী, ব্ৰহ্মপুত্ৰ বুলিয়ে ক'ব পাৰি এনেই বিশেষকৈ, বাট যিহেতুকে গুইজানৰ এখন ব্ৰহ্মপুত্ৰৰ পৰা ফাটমেলা আছে, তো গুইজানৰ পৰা বৈ আছে বুলি কৈছিলে, এখন বিশেষকৈ নাজানো কি। এতিয়া আমি এইফালে অলপ গৈছোঁ চাইডে চাইডে, মলয়াৰ দুপাখিত মই এইফালে জাপ মাৰি দিওঁ। ও মালিংগা মালিংগা, গৰম দিনত ইয়াত গা ধুবলৈ পানী কলৈকে উঠিব ভাবিছা? আমাৰ ককাইহঁতি জাল মাৰি আছে, তললৈ যাওঁ। গৈছোঁ গৈছোঁ, পৰি যাব পাৰ ন, অলপ ভাৰী আছোঁ মই। ককাই মাছ পাইছে নাই? হে এটাও নাই, গ'ল পানীত চা মিছা কথা কোৱা, গুচি গ'ল মাছ দেখিছে, সেইকাৰণে মিছা কথা ক'ব নালাগে মানুহে, দেখিছে ওলাই গ'ল, সেই পাই ওলাই ইটো পোৱাই যাবলৈ নাও নাই নেকি? সেইকেইটা নাও নিনে বোলে, ড্ৰাইভাৰকেইটা নাই নাও,
তো আমার নাও ড্রাইভারটা নাই, তো আমি যাব নাইলো ইপারে, এটা আমি যাওঁ আপনার জলে আইছিল মেন। আমি পালোহি, বিশেষকৈ আমি ইয়ালে আহিছিলোঁ পেহা দেউতাক আজি কাজ দিছিলে, ইয়ালে আহিছিলোঁ। এতিয়া সকলো খাবলৈ বহি আছে, সেৱা ভাগ আগবঢ়োৱাৰ লগে লগে সকলোৱে খাবলৈ পাৰিব, তো আমি খাই ল'ব লাগে আৰু। খাওঁতে খাওঁতে আন্ধাৰ হ'লোগৈ, এতিয়া আমি খোৱা বোৱা কৰিলোঁ, যেতিয়া যাওঁগৈ আৰু। বাই বাই, হয়।